নমস্কাৰ সকলোকে, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। চাগে বৰ্তমান ময়ো ভালে আছোঁ। কেইদিনমানৰ আগত আমাৰ ওপৰৰ মহলাটো চট ঢালিছিল, তাৰে মই কিছুমান মুহূৰ্ত দেখাব লৈছোঁ। আশা থাকিলে আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব বুলি। বহুত কাম সেইদিনা, তথাপিও ভাবিলোঁ আপোনালোকক দেখাওঁ বুলি। এয়া আমি সকলোবোৰ মিলি তেওঁলোকৰ কাৰণে খাদ্য আয়োজন কৰাত লাগিলোঁ। এয়া সকলো কামত লাগি আছে। তেওঁলোকৰ বাবে ব্ৰইলাৰ মাংস, দালি, চালাড এইবিলাক সকলো বনোৱা হৈছিলে। অকল মাংস বনোৱাখিনি অলপ মই ভিডিঅ' কৰি থ'লোঁ, বাকীখিনি ভিডিঅ' কৰা নহ'ল, যিটো নেকি মই অলপ ব্যস্ত আছিলোঁ।
খচৰাৰ মাজতো দিনটো ভালে গল আৰু ইয়া সব আমাৰ সটখন দিয়া সম্পূৰ্ণ হল প্ৰিয় বন্ধুসকল আজি মোৰ ভিডিওটো ইমানতে সমাপ্ত কৰিছো যদি ভাল লাগে লাইক এটা কৰি দিব আৰু কেনেকা পালে কমেন্ট কৰি জনায়ে দিব বাই বাই নেক্সট ভিডিও লগ পাম।